Hi everyone, কালেকশ্যন চেনেললৈ স্বাগতম। আশা কৰোঁ সকলো ভালে আছে। পিছে মোৰ বহুত দিনৰ পৰা খুব কাহ, মই ভিডিঅ'টো দিয়াত অলপমান দেৰি হ'ল। কিন্তু আজি ভিডিঅ'টোত মই আলিয়া ভাটৰ এই লুকটো মই ৰিক্ৰিয়েট কৰিম। মানে ইনস্পায়াৰ্ড লুক হ'ব, ৰিক্ৰিয়েট কৰা বুলি নকওঁ। কিন্তু এনেকুৱা ধৰণৰ লুক এটা আপুনি বিয়ালৈ বুলি বা যিকোনো কালচাৰেল অনুষ্ঠানৰ বাবে ৰিক্ৰিয়েট কৰিব পাৰে। আহক এই মেকআপ লুকটো আপোনালোকে কেনেকৈ কৰিব পাৰে দেখুৱাওক। মেকআপ কৰাৰ আগতে মুখখন ভালকৈ ৱাশ্ব কৰি ল'ব। তাৰপিছতে আপুনি লগাব লাগে এটা মইশ্চাৰাইজাৰ। মইশ্চাৰাইজাৰটো আপুনি নিজৰ স্কিন টাইপ অনুসৰি লগাব। মোৰ ড্ৰাই স্কিন, মই মামাআৰ্থৰ এই মইশ্চাৰাইজাৰটো লগাওঁ। বহুত দেৰিলৈকে মেকআপটো ড্ৰাই নোহোৱাকৈ থাকে। ফাউণ্ডেশ্যনৰ বাবে মই লেকমিৰ মুজ ফাউণ্ডেশ্যনটো লগাইছোঁ। এইটোৱে এটা ভেলভেটি টেক্সচাৰ দিয়ে, মানে ড্ৰাই নহয় স্কিনখন আৰু বেছি ডুই বা শ্বাইনিও নেদেখায়, কিন্তু লগালে কমফৰ্টেবল ফিল হয়। মিডিয়াম কাভাৰেজ দিয়ে আৰু ইচ্ছা কৰিলে আপুনি লেয়াৰিং আৰু এবাৰ কৰাব পাৰে যদি ইয়াতকৈ বেছি কাভাৰেজ বিচাৰিছে। ফাউণ্ডেশ্যনটো হাতেৰে খুব ধুনীয়াকৈ ব্লেণ্ড কৰিব পাৰি, ব্ৰাছ বা স্পঞ্জৰ প্ৰয়োজন নহয়। চকুৰ চাৰিওফালৰ জেগাখিনিত আকৌ এবাৰ মই ফাউণ্ডেশ্যনটো লগাই লৈছোঁ, কাৰণ সেইখিনি জেগা মোৰ অলপমান বেছি ডাৰ্ক মুখৰ বাকীখিনি স্কিনৰ তুলনাত। নেক্সট মই ৱেট এণ্ড ৱাইল্ডৰ ফটো ফ'কাছ কনচিলাৰটো লগাম হাইলাইটিং পাৰ্পাছৰ কাৰণে। এই হাইলাইটিং কনচিলাৰটো মই মুখৰ চেণ্টাৰ এৰিয়াত এপ্লাই কৰিম। তেতিয়া মুখৰ চেণ্টাৰ এৰিয়াটো ভালকৈ হাইলাইট হৈ যায় আৰু মুখৰ গহটো ভালকৈ ডিফাইন হয়। আলিয়াৰ মেকআপটো তেনেকৈ কৰা হৈছে। মুখৰ চেণ্টাৰ এৰিয়াখিনিত ব্ৰাইট কনচিলাৰ এটা এপ্লাই কৰা হৈছে, যাতে মুখৰ চেণ্টাৰটো ফৰৱাৰ্ড দেখায়, হাইলাইটেড দেখায়। কনচিলাৰ ব্ৰাছ এডালৰ সহায়ত খুব ভালকৈ মই কনচিলাৰখিনি ব্লেণ্ড কৰি লৈছোঁ, যাতে ব্লেণ্ডিংটো ফ্ললেছ দেখায়। ইয়াতে মই যেনেকৈ কৰিছোঁ তেনেকৈ আপুনিও চকুৰ চাৰিওফালৰ বাহিৰে মুখৰ চেণ্টাৰ এৰিয়া, মানে ফ'ৰহেডৰ মাজৰ অংশ, মানে আইব্ৰাউ দুডালৰ মাজৰ অংশ, নাকৰ ছাইডত, স্মাইল লাইনত, থুতৰিত আৰু ওঠৰ ছাইডৰ জেগাখিনি তেনেকৈ কনচিলাৰ এপ্লাই কৰি ভালকৈ ব্লেণ্ড কৰি ল'ব। কনচিলাৰটো এপ্লাই কৰিবলৈ মই ব্ৰাছ ইউজ কৰিছিলোঁ, কিন্তু ব্ৰাছেৰে খুব ভালকৈ মানে একদম চিমলেছলি ব্লেণ্ড নহয় কেতিয়াবা। সেইকাৰণে আপুনি স্পঞ্জ এটা লৈ আকৌ এবাৰ গোটেইখিনি জেগাতে য'ত য'ত কনচিলাৰ লগাইছে গোটেইখিনি জেগাতে এবাৰ ডেব কৰি দিব, যাতে একদম কোনো হাৰ্ছ লাইন নাথাকে আৰু মুখৰ বাকী স্কিনৰ লগত মিলি পৰে গোটেইখিনি। নেক্সট মই কণ্ট'ৰিং কৰিম, ক্ৰীম কণ্ট'ৰিং, আৰু তাৰ বাবে মই কে বিউটিৰ ষ্টিক কণ্ট'ৰডাল লৈছোঁ। আলিয়াৰ এই মেকআপটোত কণ্ট'ৰিংখিনি বিৰাট স্পষ্টকৈ কৰা হৈছে আৰু চিকবোনছ কেইডাল একদম ষ্ট্ৰং দেখুৱাকৈ কণ্ট'ৰিংখিনি কৰা হৈছে। সেইকাৰণে মই ৰেগুলাৰ যেনেকৈ কণ্ট'ৰিং কৰোঁ তাতকৈ অলপমান বেলেগকৈ কৰিছোঁ, তাই যেনেকৈ কৰিছে তেনেকৈ। আৰু তেনেকৈ মোৰ চিকবোনডালো একদম ভালকৈ ডিফাইন হৈ যাব, লগতে মুখখন স্লাইটলি স্লিমাৰ দেখাব। মানুহৰ মুখৰ শ্বেপ অনুযায়ী কণ্ট'ৰিংখিনি বেলেগ বেলেগ ধৰণে কৰিব লাগে। যিহেতু মোৰ মুখৰ শ্বেপটো আলিয়াৰ মুখৰ শ্বেপৰ একদম অপজিট হ'ব, মানে আলিয়াৰ মুখখন গোল আৰু মোৰ মুখখন দীঘল। কণ্ট'ৰিংখিনি এপ্লাই কৰা জেগাখিনি অলপ অলপ বেলেগ হ'ব, বাট যিমান পাৰি মই একেটা প্ৰচেছতে কণ্ট'ৰিং কৰিবলৈ ট্ৰাই কৰিছোঁ। মোৰ কপালখনো তাইতকৈ অলপমান বেছি ওখ বা দীঘল, ইয়াতে মই কণ্ট'ৰিংখিনি ৰাউণ্ডকৈ ব্লেণ্ড কৰিছোঁ বা কাৰ্ভৰ নিচিনাকৈ ব্লেণ্ড কৰিছোঁ, যাতে কপালখন অলপমান সৰু দেখাওক। ক্ৰীম প্ৰডাক্টছখিনি লগাই হোৱাৰ পিছত মই এতিয়া অলপমান ছেট কৰি লৈছোঁ চুগাৰৰ পাউডাৰৰ সহায়ত। এইটো কম্পেক্ট পাউডাৰ, কিন্তু বিৰাট লাইট ৱেইটেড আৰু খুব কমকৈ এপ্লাই হয়, মানে যিমানখিনি প্ৰয়োজনীয় সিমানখিনিয়ে এপ্লাই হয়, স্কিনখন ড্ৰাই নকৰে। যাৰ মোৰ নিচিনা ড্ৰাই স্কিন আছে তেওঁলোকে সদায় লাইট ৱেইটেড আৰু ফাইন টেক্সচাৰৰ পাউডাৰ লগাব লাগে। এনেকৈ ফাইন পাউডাৰ এটা দি যেতিয়া ছেট কৰা হয় তেন্তে ৰিংকলছ বা ফাইন লাইনছবিলাক পটককৈ ধৰিব নোৱাৰি।
নেক্সট মই আইব্ৰাউ সোপ এটাৰ সহায়ত আইব্ৰাউখিনি শ্বেপ দি ল'ম। যাৰ যাৰ আইব্ৰাউ পাতল আৰু মিহি তেওঁলোকে এনেকৈ সোপ এটা এপ্লাই কৰি আইব্ৰাউকেইডাল অলপমান হেভি দেখুৱাব পাৰে। নেক্সট মই আই মেকআপ কৰিম আৰু তাৰ বাবে মেকআপ ৰেভলিউশ্যনৰ নিউট্ৰেল সোপ পেলেটটো ইউজ কৰিছোঁ। ফাৰ্ষ্টতে মই একদম লাইট পিচি শ্বেড এটা ট্ৰানজিশ্যন শ্বেড হিচাপে চকুৰ একেবাৰে ওপৰত এপ্লাই কৰিম, মানে চকুৰ পটাৰ একেবাৰে ওপৰত এপ্লাই কৰিছোঁ। ট্ৰানজিশ্যন শ্বেড এপ্লাই কৰোঁতে সদায় লাহে লাহে কালাৰটো বিল্ড আপ কৰিব লাগে, এবাৰতে গোটেইখিনি কালাৰ এপ্লাই কৰি দিব নালাগে। ইয়াৰ পিছত এটা ডাৰ্ক ব্ৰাউন শ্বেড চকুৰ ক্ৰিজ লাইনৰ ওপৰত বা চকেটৰ ওপৰত এপ্লাই কৰিছোঁ আৰু এই লাইনটো মই একদম এডাল মিহি ব্ৰাছেদি এপ্লাই কৰিছোঁ যাতে খুব স্পষ্টভাৱে দেখা পাই থাকে আৰু এইডালে মোৰ ক্ৰিজ লাইনৰ নিচিনাকৈ কাম কৰিব। তাৰপিছত লাহেকৈ আকৌ এবাৰ ডিফিউজ কৰি দিছোঁ যাতে হাৰ্শ লাইন নাথাকে। নেক্সট মই পেলেটটোৰ পৰা লাইট অৰেঞ্জ কালাৰৰ শ্বেড এটা এপ্লাই কৰিছোঁ আউটাৰ ভি এৰিয়াত, মানে ক্ৰিজ লাইনৰ ওপৰত। কালাৰৰ ধুনীয়া গ্ৰেডিয়েশ্যন এটা দেখা পাব তেতিয়া। আইলিডত কালাৰ এপ্লাই কৰাৰ লগে লগে লোৱাৰ লেছ লাইনতো আপুনি কালাৰ এপ্লাই কৰিব লাগে। ইয়াতে লোৱাৰ লেছ লাইনত মই ডাৰ্ক ব্ৰাউন শ্বেডটো এডাল মিহি ব্ৰাছৰ সহায়ত এপ্লাই কৰিছোঁ। লোৱাৰ লেছ লাইনটো আপুনি কিমান বহল কৰে সেইটো আপোনাৰ চকুৰ শ্বেপৰ ওপৰত ডিপেণ্ড কৰে। চকুকেইটা যদি অলৰেডি বহুত ডাঙৰ তেন্তে বৰ বেছি থিককৈ এপ্লাই নকৰিলেও হয়, কিন্তু মোৰ চকুকেইটা অলপমান সৰু চ' অলপমান থিককৈ মই লোৱাৰ লেছ লাইনডালত কালাৰ এপ্লাই কৰিছোঁ। এতিয়া মই কনচিলাৰ অলপ লৈ কাট ক্ৰিজৰ নিচিনা কৰিছোঁ। কাট ক্ৰিজ এইকাৰণে কৰিছোঁ কাৰণ মই আইলিডত যোনটো শিমাৰী পিংক শ্বেড লগাম সেই শ্বেডটো অলপমান লাইট, অকলে যদি লগাওঁ বৰ স্পষ্ট হৈ নপৰিব। চ' লাইট কালাৰ কনচিলাৰ এটা লৈ পেলাই মই কাট ক্ৰিজ কৰি লৈছোঁ। কাট ক্ৰিজ কৰিলে মোৰ ক্ৰিজ মানে চকুৰ পতাখনো অলপ ডাঙৰ দেখাব, লগতে যোনটো পিংক শ্বেড এপ্লাই কৰিম সেইটো বেছি ডিষ্টিংক্ট হ'ব, মানে পপ আপ হ'ব। চ' মই এই লাইট পিংক শ্বেডটো আইলিডৰ একেবাৰে মাজত এপ্লাই কৰিম, মানে য'ত মই বেলেগ একো কালাৰ এপ্লাই কৰা নাই তাতে এপ্লাই কৰিছোঁ আৰু এইটো আউটাৰ কৰ্নাৰলৈকে লৈ গৈছোঁ। আউটাৰ কৰ্নাৰত এপ্লাই কৰোঁতেও এনেকুৱা এপ্লাই কৰিব যাতে ডাৰ্ক ব্ৰাউন যোনটো শ্বেড আউটাৰ কৰ্নাৰত লগাইছিলোঁ তাৰ লগত ভালকৈ মিলি পৰে আৰু উখুৰা মুখুৰা যেন নেদেখায়। এই শিমাৰ শ্বেডটো মই ইনাৰ কৰ্নাৰতো লগাইছোঁ যাতে ইনাৰ কৰ্নাৰকেইটা অলপমান ডাঙৰ দেখায়, আল্টিমেটলি চকুটোও ডাঙৰ দেখাব এনেকৈ। ইয়াতে আলিয়া ভাটৰ যোনটো মেকআপ তাত তাই কাজল লগোৱা নাই যেন লাগে, বাট মই ইয়াতে লগাইছোঁ স্লাইটলি কাৰণ কাজল নলগালে মোৰ চকুকেইটা বৰ এটা ভাল নেদেখায়, চকুকেইটা সৰু হোৱাৰ কাৰণে। আৰু যিহেতু মই আলিয়া ভাটৰ মেকআপ লুকটো মই ক্ৰিয়েট কৰিব গৈ আছোঁ, চ' বৰ বেছি ডাৰ্ককৈও লগোৱা নাই কাজলটো। তাৰপিছত আপুনি মাস্কাৰা লগাই ল'ব। মই ইয়াতে চুগাৰৰ মাস্কাৰা লগাইছোঁ। আই মেকআপ হৈ যোৱাৰ পিছত এতিয়া ব্লাছাৰ লগাম আৰু আলিয়াই অৰেঞ্জ কালাৰৰ ব্লাছাৰ এটা লগোৱা যেন লাগিছে। চ' ব্লাছাৰটো মেটচ কৰিবলৈ মই চুগাৰৰ চামাছ ছুপাৰষ্টাৰ ব্লাছাৰটো লগাইছোঁ। ব্লাছাৰ লগাওঁতেও সেই একেটা মেথডে এপ্লাই হয়। প্ৰথমতে লাইটকৈ এপ্লাই কৰিব লাগে, তাৰপিছত যিমান আপুনি বিচাৰে মানে গালকেইখন যিমান কালাৰফুল হোৱাটো বিচাৰে সিমানলৈ আপুনি লাহে লাহে ব্লেণ্ড কৰি যাব লাগে। তাৰোপৰি ব্লাছাৰ ব্লেণ্ড কৰোঁতে সদায় আপুনি ফাৰ্ষ্টতে হৰাইজণ্টেলি আৰু তাৰপিছত ৰাউণ্ডকৈ ঘূৰাই ঘূৰাই ব্লেণ্ড কৰিব লাগে যাতে চিক্স মানে গালকেইখন ৰাউণ্ড লুক এটা আহে। ইয়াৰ পিছত কণ্ট'ৰিং কৰিম। কণ্ট'ৰিং নহয়, একচুৱেলি ব্ৰঞ্জাৰ এপ্লাই কৰিছোঁ মই। আলিয়াই ব্ৰঞ্জাৰ এপ্লাই কৰাৰ নিচিনাই লাগিছে। কণ্ট'ৰিংবোৰ কুল টোনৰ হয় আৰু ব্ৰঞ্জাৰবোৰ ৱাৰ্ম আৰ্থি টোনৰ, আৰু ইয়াতে মই ৱাট এণ্ড ৱাইল্ডৰ ৱাৰ্ম কালাৰৰ ব্ৰঞ্জাৰ এটা এপ্লাই কৰিছোঁ। যেনেকৈ ক্ৰীম কণ্ট'ৰ এপ্লাই কৰিছিলোঁ তেনেকৈ মই ব্ৰঞ্জাৰো ভালকৈ এপ্লাই কৰি লৈছোঁ, মানে ডিষ্টিংক্ট হোৱাকৈ। যিহেতু আলিয়া ভাটৰ মেকআপটো দেখিলেই গম পায় যে খুব ভালকৈ ব্ৰঞ্জাৰ এপ্লাই কৰি মুখখনৰ শ্বেপটো ডিফাইন কৰিছে।
নোজ কণ্ট্ৰলিং কৰোঁতে তাই একেবাৰে আইব্ৰাউৰ শেষৰ পৰা গোটেই নাকৰ পৰ্চনটোতে কণ্ট্ৰলিং কৰিছে, কিন্তু একচুৱেলি মই মোৰ মুখখন দীঘল হোৱাৰ কাৰণে নাকৰ অকল বাটন এৰিয়াটোতহে কণ্ট্ৰল বা ব্ৰঞ্জাৰ এপ্লাই কৰোঁ, তেতিয়া মুখখন গোল দেখায়। আপোনাৰ যদি মুখখন গোল আৰু অলপ অ'ভেল শ্বেপ দিব বিচাৰে তেতিয়া গোটেই নাকৰ নোজ ব্ৰিজৰ গোটেই এৰিয়াতে কণ্ট্ৰল কৰিব পাৰে। নাকটো জোঙা দেখাবলৈ নোজ টিপ আৰু নোজ ব্ৰিজত হাইলাইটাৰ এপ্লাই কৰিব। তাৰপিছত হাইলাইটাৰটো এডাল ফেন ব্ৰাছৰ সহায়ত চিকবনৰ ওপৰত আৰু টুটৰিত অলপমান এপ্লাই কৰি ল'ব পাৰে, কাৰণ আলিয়াৰ মুখখনত য'ত য'ত হাইলাইটিং কৰা যেন লাগিছে তাতে মই হাইলাইটাৰ এপ্লাই কৰিছোঁ। তাৰপিছত এজ ইউজুৱেল মোৰ পেকৰ ব্ৰাউ ক্ৰীমটোৰ সহায়ত আইব্ৰাউখিনি অলপমান শ্বেপ দি লৈছোঁ, কালাৰটো অলপ ডাৰ্ক কৰি লৈছোঁ। যিহেতু মোৰ অৰিজিনেল ব্ৰাউ কেইডালেই লাইট, গতিকে বৰ বেছি কালাৰ এপ্লাই কৰিলে আলিয়াৰ নিচিনা কৰিবলৈ গ'লে আৰ্টিফিচিয়েল লাগিব। চ' ব্ৰাউ কেইডাল সদায় মই যেনেকৈ লাইটকৈ আঁকো তেনেকৈ কৰিছোঁ। এতিয়া লিপ কালাৰ এপ্লাই কৰাৰ আগতে প্ৰথমতে চুইছ বিউটিৰ লিপ লাইনাৰডালৰ সহায়ত মুখখন অলপমান লাইনিং কৰি লৈছোঁ। আলিয়াই খুব নিউড পিংকিছ পিচি কালাৰৰ লিপ কালাৰ এটা এপ্লাই কৰিছে, চ' তেনেকৈ মই ক্ৰিয়েট কৰিবলৈ ট্ৰাই কৰিছোঁ। মই লিপ কালাৰৰ কাৰণে যোনটো মাৰ্চৰ লিপষ্টিক এপ্লাই কৰিম সেইটো অলপমান মোক ৱাশ্ব আউট কৰে, মানে মোৰ কাৰণে অলপমান লাইট হয়, চ' লিপ লাইনাৰ লগাবই লাগে ইয়াৰ লগত। যদিও আলিয়াই লিপ লাইনাৰ লগোৱা যেন লগা নাই আৰু মই লিপ লাইনাৰ লগাইছোঁ, চ' লিপ লাইনাৰৰ কালাৰ আৰু লিপষ্টিকৰ কালাৰ দুইটা একদম মেটচ কৰিবলৈ ট্ৰাই কৰিছোঁ, যাতে দেখাত ওঠৰ কালাৰটো আলিয়াৰ ওঠৰ কালাৰৰ নিচিনা একেই হয়। ইয়াতে মোৰ মেকআপটো অলম'ষ্ট কমপ্লিট হৈছে। ফলছ আইলেছেছ আলিয়াই লগোৱা নাই, কিন্তু মোৰ ফলছ আইলেছেছ নলগোৱাকৈ এইখন পিকচাৰ ইমান এটা ভাল দেখা নাই, চ' মই ফলছ আইলেছেছ লগাই ল'লোঁ। নেচাৰেল লুকিং ফলছ আইলেছেছ লগাইছিলোঁ ব্ৰনছনৰ। আপুনিও চাগে এগ্ৰী কৰিব যে ফলছ আইলেছেছ লগোৱাৰ পিছতহে লুকটো কমপ্লিট হৈ যোৱা যেন লাগিছে। একচুৱেলি মোৰ আইলেছেছবোৰ খুব চুটি, সেইকাৰণে মাস্কাৰা লগালেও খুব ভালকৈ ধৰিব নোৱাৰি। চ' এইটো মোৰ ফাইনেল লুকটো। আশা কৰিছোঁ এই ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব, লগতে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই। আৰু আপোনাৰ যদি কুইন পিংক বা ৰাণী কালাৰৰ আউটফিট আছে তাৰ লগত এই মেকআপ লুকটো কৰি চাব পাৰে এবাৰ। যিকোনো ট্ৰেডিশ্যনেল অনুষ্ঠানৰ কাৰণে বা ৱেডিং গেষ্ট মেকআপৰ কাৰণে এনেকুৱা ধৰণৰ লুক এটা আপুনি ক্ৰিয়েট কৰিব পাৰে। চ' আজিলৈ ইমানেই। নেক্সট ভিডিঅ'টোত আকৌ লগ পাম, তেতিয়ালৈ বাই।